সকলোৰে বাবে খবৰ। যান বাহনৰ সংখ্যা যিমানে বৃদ্ধি পাইছে সিমানে বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা, আৰু লগতে বৃদ্ধি পাইছে দুৰ্ঘটনাত মৃত্যু হোৱা মানুহৰ সংখ্যা। কোনো দুৰ্ঘটনা হোৱাৰ পিছত উপযুক্ত চিকিৎসা নোপোৱাৰ ফলত বহু লোকৰ মৃত্যু হোৱা দেখা যায়, কাৰণ তেওঁলোকে লগে লগে যোগাযোগৰ সুবিধা লাভ কৰিব নোৱাৰে। ইয়াৰ কাৰণ বহুতো হ'ব পাৰে, যেনে দুৰ্ঘটনা হোৱা ঠাইৰ পৰা বহু দূৰলৈ মানুহৰ বাসস্থান নথকা, দ্বিতীয়তে তেওঁলোকৰ লগত থকা মোবাইলৰ অচল অৱস্থা, তৃতীয়তে সেই সময়ত সহায় বিচাৰিবলৈ কোনো যান বাহন চলাচল নকৰা ইত্যাদি। এনেধৰণৰ সমস্যাৰ সমাধান কৰিবলৈ নেশ্যনেল হাইৱে অথৰিটিয়ে প্ৰযুক্তিবিদ্যাৰে এক নতুন আৱিষ্কাৰ সংযোজন কৰিছে, যাৰ নাম হৈছে SOS ছেভ আৱাৰ চৌল বক্স। সকলোৰে সুবিধাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰত্যেক 1-2 কিলোমিটাৰ অন্তৰে অন্তৰে এই বক্স উপলব্ধ কৰোৱা হৈছে। এই বক্সত এটা বুটাম থাকে আৰু বুটামটো টিপি দিয়াৰ লগে লগেই এজন অপাৰেটৰ লগত কথা পাতিব পাৰি আৰু নিজৰ সমস্যাসমূহৰ কথা জনাব পাৰি। এই বক্সত GPSৰ ব্যৱহাৰো কৰা হৈছে, যাৰ জৰিয়তে ঘটনাস্থলীৰ অৱস্থিতি নেশ্যনেল হাইৱে অথৰিটিয়ে নিমিষতে জানিব পাৰে আৰু প্ৰয়োজন অনুসৰি সহায় আগবঢ়াব পাৰে। SOS বক্সৰ সুবিধাসমূহ জানিব পাৰি এতিয়া সকলোৱে নেশ্যনেল হাইৱে অথৰিটিক ধন্যবাদ জ্ঞাপন কৰিছে। এই বক্সে ৰাষ্ট্ৰীয় ঘাইপথৰ যাত্ৰীসকলক সহায় কৰাৰ লগতে পথ দুৰ্ঘটনাত মৃত্যু হোৱা ব্যক্তিৰো সহায়, সকলোৱে আশা প্ৰকাশ কৰিছে। নিউজ টেক্স টাইমছ গুৱাহাটী।